প্রাচীন কীর্তিচিহ্নত পর্যটকৰ বাবে অনলাইন টিকেট পদ্ধতি। অনলাইন টিকেট পদ্ধতিৰ বাবে প্ৰাচীন কীৰ্তিচিহ্ন প্ৰত্যক্ষ কৰাত বাধা আহি পৰিছে দূৰণিবটীয়া পৰ্যটকৰ ক্ষেত্ৰত। শিৱসাগৰ ঐতিহাসিক গড়গাঁও কাৰেংঘৰটো অনলাইন টিকট পদ্ধতিত দেখা দিছে বেমেজালি। বহু দূৰণিবটীয়া পৰ্যটকে প্ৰাচীন কীৰ্তিচিহ্ন প্ৰত্যক্ষ নকৰাকৈ ঘূৰি যাবলগীয়া হৈছে ঘৰলৈ। সমাগত নৱবৰ্ষ, নৱবৰ্ষত আপুনি প্ৰাচীন কীৰ্তিচিহ্নসমূহ চাবলৈ যাম বুলি ভাবিছেনে? তেন্তে আপুনি ঘৰৰ পৰা প্ৰস্তুতি হৈ যাওক। প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ ক্ষেত্ৰত দেখা গৈছে নতুন পদ্ধতি। অনলাইন পদ্ধতিৰে টিকেট ক্ৰয় কৰিহে পৰ্যটকে প্ৰত্যক্ষ কৰিব পাৰিব প্ৰাচীন কীৰ্তিচিহ্ন। সেই অনলাইন টিকট পদ্ধতিটো দেখা গৈছে কিছু বাধা। মোবাইল নেটৱৰ্ক নাথাকিলে পৰ্যটকে অনলাইন টিকেট ক্ৰয় কৰাত অসুবিধা হয়, ফলত প্ৰৱেশ কৰিবলৈ আহি পৰে বাধা। দূৰণিবটীয়া পৰ্যটকে অনলাইন টিকেটৰ ক্ষেত্ৰত এই অসুবিধাৰ সন্মুখীন হোৱাৰ বাবে প্ৰত্যক্ষ কৰিব নাপায় এইসমূহ প্ৰাচীন কীৰ্তিচিহ্ন। নৱবৰ্ষৰ প্ৰাকখনত ঐতিহাসিক প্ৰাচীন কীৰ্তিচিহ্ন গড়গাঁৱৰ কাৰেংঘৰ, শিৱসাগৰ ৰংঘৰ, তলাতল ঘৰ, চৰাইদেউ মৈদামচুৰীত দেখা গৈছে দূৰণিবটীয়া পৰ্যটকৰ থাপলি। কিন্তু অনলাইন টিকেট ক্ৰয় কৰা পদ্ধতিত সন্মুখীন হোৱা অসুবিধাৰ বাবে দূৰণিবটীয়া পৰ্যটকে ঘৰলৈহে ঘূৰি যাবলগীয়া হৈছে। তেনেক্ষেত্ৰত পৰ্যটকে চৰকাৰক অনলাইন আৰু অফলাইন দুয়োটা পদ্ধতি অৱলম্বন কৰি টিকেট ক্ৰয় কৰিব পৰা ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে। পাৰ্থপুৰী বৰুৱা, ৰিপৰ্ট, পাটকাই টিভি। আমি যোৰহাটৰ পৰা আহিছিলোঁ চাবৰ কাৰণে, কিন্তু এই অনলাইন কৰাৰ কাৰণে আমাৰ মানে অসুবিধা হৈছে। এইটো অনলাইন নহয় যদি আমাৰ অফলাইন কৰি দিওঁ চৰকাৰে এটা হেঁচা। বহুত ৰাইজ আহিছে, উভতি গৈছে, চাব পৰা নাই। আমাৰ ইয়াত মানে মোবাইলৰ নেটৱৰ্কৰ প্ৰব্লেম, মোবাইলৰ কাৰণে নেটৱৰ্কৰ কাৰণে আমি এতিয়া ঠিক কৰিব পৰা নাই, অনলাইন কৰিব পৰা নাই। এতিয়া কি ক'ব প্ৰকৃততে? যদি অফলাইন কৰে মানে আমাৰে নহয়, সকলোৰে সুবিধা হ'ব অফলাইন কৰিলে। চৰকাৰে এইটো আহ্বান যাতে এইটো অফলাইন কৰে, অনলাইনো সুবিধা থাকক, অফলাইনো ৰাখিব লাগে মানে। আমি যোৰহাটৰ পৰা আহিছোঁ, যোৰহাট ৰৰৈয়া বুলি কয় যিখন এয়াৰপৰ্টৰ ওচৰৰ পৰা। আৰু ইয়াত আমি প্ৰথম চৰাইদেউ গৈছিলোঁ, আৰু চৰাইদেউ গৈছিলোঁ তাত যিটো টিকেটৰ মানে চিষ্টেম হয় সেইটো অনলাইন কৰিছে। আৰু অনলাইন কৰাৰ কাৰণে বহুতখিনি অসুবিধা হৈছে, আমাৰে অসুবিধা হৈছে, তাত নেটৱৰ্কৰ প্ৰব্লেম হৈছে বিশেষকৈ। আৰু যদি তাতে যেনেকৈ কৈছে যে চুইফ মেচিনৰ চিষ্টেম থকাহেঁতেন সেইটোও প্ৰয়োগ কৰিব নাই। বহুত মানুহ ঘূৰি গৈছে, বহুত মানুহে চাইডত এখন আপোনাৰ অফলাইন পাৰ্ক আছে, একোৱে নাই তাত চাবলৈ গ'লে। তাত 5 টকাৰ টিকেট কৰি তাত গৈ পিনি ঘূৰি আহিছে। আৰু এতিয়া ইয়াত কাৰেঙত আহিছোঁ, এতিয়া গম পাইছোঁ যে ইয়াতো অনলাইন চিষ্টেম, নাজানো হয়নে নহয়, ইয়াতো নেটৱৰ্কৰ প্ৰব্লেম পাইছে। আৰু প্ৰথম আহিছোঁ মই ল'ৰা ছোৱালীকেইটালৈ, মোৰ ছোৱালী আহিছে আৰু ল'ৰা, এই হাজবেণ্ড হয়, এজন দাদা আহিছে। আমি চাকৰি সূত্ৰে একেলগে চাকৰিতে আমি বাহিৰত আছিলোঁ পঞ্জাৱত, আৰু ইয়ালৈ অহাৰ পৰা ল'ৰা ছোৱালীকেইটাক দেখুৱাবই পৰা নাই। মানে ইমান এটা হিষ্টৰিকেল এৰিয়া হয়, চাব লাগে পৰা নাই। প্ৰথম ইহঁতক লৈ আহিছিলোঁ এখেত ছুটীত আহিছে কাৰণে, কিন্তু আজি এতিয়া কাৰেঙত হয়তো সোমাবলৈ অসুবিধাই হ'ব অনলাইন চিষ্টেম। সেইকাৰণে চেষ্টাটো কৰক কি এইটো অনলাইন চিষ্টেমটো বন্ধ হওক, অফলাইন হওক, সকলোৰে সুবিধা হ'ব। আমি ভাবোঁ বহুত ৰাইজ ঘূৰি গৈছে, তেখেতসকলৰ হয়তো ঘূৰি যাব নালাগিব যদি এইটো অফলাইন চিষ্টেম কৰে। চৰকাৰে কিবা আহ্বান জনাব সেইটোৱে কৈছোঁ যে তেখেতসকলৰ কথাটো চিন্তা কৰিছোঁ। হয় বাৰু অনলাইন হ'ব লাগে, কিন্তু সকলোৰে সেইটো সুবিধা নাই। সেই সুবিধা নথকাসকলে ইমান দূৰৰ পৰা আহিব, এতিয়া আমিও আহিছোঁ ধৰক ইহঁতক লৈ পিনি, ইমান দূৰৰ পৰা আহি যদি তেওঁলোক নেদেখাকৈ ঘূৰি যাবলগীয়া হয়। আমিতো ইয়াৰে মানুহ, কিন্তু বহুত মানুহ বহুত দূৰৰ পৰা আহিব না, তেখেতসকলৰো অসুবিধা হ'ব পাৰে। এতিয়া মই ভাবোঁ এইটো অফলাইন কৰাটো বেছি ভাল হ'ব নেকি, এই চিষ্টেমটো অফলাইন কৰিলেও ইমান অসুবিধা নহ'ব এতিয়া। আমি গোলাঘাটৰ পৰা আহিছোঁ, গোলাঘাট কাছমাৰি অঞ্চলৰ পৰা। এতিয়া ৰজাদিনীয়া ঘৰবিলাক চাবৰ কাৰণে আহিছিলোঁ। টিকেটটোৰ কাৰণে অনলাইন পে'মেণ্ট কৰিবলগীয়া হয়, কিন্তু অনলাইনৰ কাৰণে এতিয়া আমাৰ অসুবিধা হৈছে। অনলাইন পে'মেণ্ট সকলো মানুহেতো অনলাইন পে'মেণ্ট কৰিব পৰা নহয়, অফলাইন নোহোৱাৰ কাৰণে হেৰি বাধা হৈ গৈছে, চাব চাব পৰা নাই হোৱা। আপুনি পৰিয়াল লৈ আহিলে নেকি? পৰিয়াল কোন কোন আহিছে? লগত এজনী আহিছে আৰু গাঁৱৰ মানুহ। এতিয়া নিশ্চয়াকৈ ঘূৰি যাবলগীয়া হ'ব।